যেন ভূতৰ মুখত ৰাম নাম। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয়, আমাৰ এই স্থান মাতৃশক্তিৰ স্থান, ই মাতৃশক্তিৰ পূজাৰ স্থান আৰু ভাৰতৰ প্ৰতিটো কোণত শক্তিৰ পূজা আমাৰ স্বাভাৱিক আধ্যাত্মিক যাত্ৰাৰ এক অংশ। আমাৰ দেশ শক্তি পূজা কেতিয়াও নাকচ নকৰে। এইদৰে মাতৃ তথা নাৰী শক্তি বন্দনাত নামি পৰিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। নাৰী শক্তিক বন্দনাত নামি প্ৰধানমন্ত্ৰী মোদীয়ে লগতে অভিযোগ কৰে যে বিৰোধীয়ে ক্ষমতাৰ লাভৰ বাবে দেশৰ মাতৃশক্তিক বিৰোধিত কৰিছে আৰু শক্তিক ধ্বংস কৰিবলৈ চেষ্টা কৰা সকলোৰে ভাগ্য ইতিহাস আৰু পুৰাণত লিপিবদ্ধ হৈ আছে। প্ৰধানমন্ত্ৰী মোদীয়ে লগতে কয় যে 2014 চনৰ সেই দিনবোৰ মনত পেলাওক। সেই সময়ত দেশখন ভয়াৱহ সংকটৰ সময়ছোৱাৰ মাজেৰে পাৰ হৈছিল। মই সেই সময়ত নিশ্চয়তা দিছিলোঁ যে মই দেশক প্ৰণাম কৰিবলৈ নিদিওঁ আৰু প্ৰতিটো পৰিস্থিতি সলনি কৰিম। মই হতাশাক আশালৈ আৰু আশাক বিশ্বাসলৈ ৰূপান্তৰিত কৰিম। আপোনালোকৰ আশীৰ্বাদত সেই সময়ৰ 11 নং স্থানৰ শক্তিশালী ভাৰত আজি এই মোদীয়ে আমাক 5 নম্বৰ শক্তি কৰি তুলিছে। উত্তৰ প্ৰদেশৰ চাহাৰণপুৰত এখন বিশাল জনসভাত ভাষণ দি প্ৰধানমন্ত্ৰী মোদীয়ে এইদৰে কয়। তেওঁ লগতে কয়, 2024 চনৰ নিৰ্বাচন কেৱল চৰকাৰ গঠনৰ নিৰ্বাচন নহয়, এই নিৰ্বাচনত উন্নত ভাৰত গঢ়ি তোলাৰহে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয় যে যোৱা 10 বছৰে বিজেপি চৰকাৰে আমাৰ কৃষকসকলৰ বাবে অবিৰতভাৱে কাম কৰি আহিছে। কৃষকৰ সৰু সৰু প্ৰয়োজনীয়তাৰ প্ৰতি বিজেপি চৰকাৰ সংবেদনশীল। আজি দেশৰ ক্ষুদ্ৰ কৃষকসকলক প্ৰধানমন্ত্ৰী কিষাণ নিধিৰ জৰিয়তে সহায় কৰা হৈছে। ইয়াত কেৱল চাহানপুৰতে 860 কোটি টকা পোনপটীয়াকৈ 3 লাখৰো অধিক কৃষকৰ একাউণ্টলৈ প্ৰেৰণ কৰা হৈছে। ইফালে মণিপুৰক লৈও মৌন আছিল প্ৰধানমন্ত্ৰী মোদী। এতিয়া অতি সংবেদনশীলতাৰে মণিপুৰ পৰিস্থিতিৰ উন্নতি কৰা বুলি দাবী কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে। প্ৰধানমন্ত্ৰী মোদীৰ এই ভাষণে প্ৰমাণ কৰিলে যে তেওঁ কিমান মিথ্যাচাৰ প্ৰচাৰ কৰিব পাৰে। মাতৃশক্তি অৰ্থাৎ নাৰী শক্তিক বন্দনা কৰা এই প্ৰধানমন্ত্ৰী মোদীয়ে মহিলা মল্লযুঁজাৰুৰ ন্যায়ৰ বাবে কোটা এগছো নকৰিলে। প্ৰশ্ন হয়, দিনে ৰাতিয়ে ন্যায় বিচৰা মহিলা মল্লযুঁজাৰুসকলক আৰক্ষীৰ দ্বাৰা নিৰ্যাতন চলোৱা হৈছিল কিয়? বা প্ৰতিবাদী মল্লযুঁজাৰুসকলৰ ওপৰত দিল্লী আৰক্ষীয়ে অত্যাচাৰ কৰাৰ সময়ত প্ৰধানমন্ত্ৰী মোদীয়ে নিক্ষুপ হৈ আছিল কিয়? কৃষকৰ প্ৰতি যদি প্ৰধানমন্ত্ৰী মোদীয়ে ইমানেই দৰদী আছিল, দিল্লীৰ ৰাজপথত দেশৰ কৃষকে বছৰজোৰা আন্দোলন কৰিবলৈ বাধ্য হৈছিল কিয়? এতিয়া মোদী চৰকাৰে ফচলৰ ন্যূনতম সমৰ্থন মূল্য নিৰ্ধাৰিত কৰা নাই কিয়? নাৰী শক্তি আৰু কৃষকৰ প্ৰতি দৰদ প্ৰকাশ কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঘৰিয়ালৰ চকু পানীত টুকিছে নেকি? এইসমূহ প্ৰশ্ন এতিয়া সচেতন জনতাৰ মনত উদয় হৈছে। নেক্সট ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।